নমস্কাৰ ইয়াৰ আগৰ ভিডিও কেইটামানত আমি ডিসকাস কৰিছিলো আমি ইংৰাজী শিকিবলৈ যাওঁতে আমি কোন কেটা পদক্ষেপ ল'ব লাগে আজি হল পদক্ষেপ নম্বৰ 4 আজি এই পদক্ষেপ নম্বৰ 4ত মই আপোনালোকৰ বাবে এনে এটা টপিক লৈ আহিছো যিটো টপিক ইংৰাজী কবৰ বাবে বা ইংৰাজী লিখিবৰ বাবে বা ইংৰাজী শিকিবৰ বাবে অত্যন্ত প্ৰয়োজনীয় এই টপিকটো জনাৰ পিছত আপোনালোকে যথেষ্টখিনি ইংৰাজী বাক্য অতি সহজে কব পাৰিব সো আশা কৰো আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ হেকলৈকে চাব এই কনসেপ্টটো বুজিবলৈ যত্ন কৰিব আৰু যদি ভিডিওটো চাই ভাল পাই লাইক আৰু শেয়াৰ কৰি যাবলৈ সমলি নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব সো আহক এতিয়া আমি ভিডিওটো আৰম্ভ কৰো আজিৰ এই টপিকটো হল মডেল ভার্ব ইংৰাজী কবৰ বাবে বা ইংৰাজী লিখিবৰ বাবে বা ইংৰাজী শিকিবৰ বাবে মডেল ভার্ব এটা খুব ইম্পৰ্টেন্ট টপিক হয় সো আমি মডেল ভার্বৰ বিষয়ে জানিব লাগিব মডেল ভার্বৰ বিষয়ে জানিলেহে আমি ইংৰাজীৰ এনে কিছুমান সেন্টেন্স আছে যিবোৰ সেন্টেন্স আমি অতি সহজে কব পৰা হওঁ সো এতিয়া কথা হল মডেল ভার্ব কি বুলি আপোনালোকৰ মনত কোৱেশ্চন আহিব পাৰে যি সকলে মডেল ভার্বৰ বিষয়ে জানে তেখেতসকলে নিশ্চয় অতি সহজে কব পাৰিব মডেল ভার্ব কি হয় আৰু যি সকলে নাজানে তেখেতসকলৰ মাইন্ডত এটা কোৱেশ্চন আহিব পাৰে যে মডেল ভার্ব কি হয় can could will would shall should may might must এই মডেল ভার্ববোৰ আমি বিভিন্ন সেন্টেন্সত ব্যৱহাৰ কৰো আৰু বিভিন্ন টেন্সত বিভিন্ন ধৰণে আমি ব্যৱহাৰ কৰো সো কেতিয়াবা আমি মডেল ভার্বৰ পিছত be ইউজ কৰো কেতিয়াবা have ইউজ কৰো কেতিয়াবা been ইউজ কৰো কেতিয়াবা আমি মডেল ভার্বৰ পাছত have to বা have had to আমি ব্যৱহাৰ কৰো সো কেনেদৰে ব্যৱহাৰ কৰিম তাৰ বিষয়ে জানিবলৈ হলে আপোনালোকে প্ৰথমতে প্ৰত্যেকটো মডেল ভাৰ্বৰ বেসিক ইউজৰ বিষয়ে জানিব লাগিব যদি আপোনালোকে মডেল ভাৰ্বৰ বেসিক ইউজৰ বিষয়ে নাজানে তেতিয়ালে মোৰ চেনেলত যাব মডেল ভাৰ্বৰ যেটো প্লেলিষ্ট আছে এই প্লেলিষ্টত যাব এই প্লেলিষ্টত আপোনালোকে প্ৰত্যেকটো মডেল ভাৰ্বৰ বিষয়ে অতি সহজে শিকিব পাৰিব সো এতিয়া আমি কেইটামান এক্সাম্পলৰ মাধ্যমেৰে শিকো আমি মডেল ভাৰ্ব কি কাৰণে জানিব লাগে বা কেনেদৰে আমাৰ ডেইলি লাইফত আমি ব্যৱহাৰ কৰিব লাগে এক্সাম্পল খিনি সোৱাৰ আগত আপোনালোকক দুটামান কথা জনালো আমি মডেল ভাৰ্ব কেনেকুৱা কাৰণত ইউজ কৰো ধৰক আপুনি কোনোবা এটা সম্ভাৱনাৰ কথা ব্যক্ত কৰিব লগা হল আপুনি সম্ভাৱনাৰ কথা ব্যক্ত কৰিব লগা হল আপুনি কোনটো মডেল ভাৰ্ব কোনটো সিচুৱেচনত ইউজ কৰিব তাৰ বিষয়ে আপুনি জানিব লাগিব ধৰক আপুনি ক'ব বিচাৰিছে যে মই আমুকটো কাম কৰিব পাৰিলোহেতেন মই আমুকটো কাম কৰিব পাৰিলোহেতেন তেনেকুৱা ক্ষেত্ৰত আমি মডেল ভাৰ্ব ইউজ কৰিব লাগিব বা তেওঁ আমুকলৈ গ'লহেতেন তেওঁ শিলঙলৈ গ'লহেতেন বুলি ক'বলৈ যাওঁতে আমি মডেল ভাৰ্ব ইউজ কৰিব লাগিব সো আপুনি ক'ব পাৰে যে তুমি কিতাপখন পঢ়া উচিত আছিল তুমি কিতাপখন পঢ়া উচিত আছিল বুলি ক'বলৈ যাওঁতে আপুনি শুড মডেল ভাৰ্ব ইউজ কৰিব লাগিব সো আপুনি ক'ব পাৰে যে তুমি ইয়ালৈ আহিবই লাগিব সো আহিবই লাগিব বুলি ক'বলৈ যাওঁতে আপুনি মাষ্ট মডেল ভাৰ্ব ইউজ কৰিব লাগিব সো এনে ধৰণে আমি মডেল ভাৰ্ব বিভিন্ন কাৰণত ইউজ কৰো এতিয়া কথা হল আপুনি প্ৰত্যেকটো মডেল ভাৰ্বৰ প্ৰত্যেকটো ইউজ জানিবলৈ যাওঁতে আপুনি প্ৰত্যেকটো মডেল ভাৰ্ব প্ৰপাৰলি ষ্টাডি কৰিব লাগিব আৰু প্ৰত্যেকটো কনসেপ্ট আপুনি শিকাৰ পিছত আপুনি আপোনাৰ ডেইলি লাইফত ব্যৱহাৰ কৰিবলৈ যত্ন কৰিব লাগিব আপুনি যিবোৰ সিচুৱেচন দেখিছে তাত মডেল ভাৰ্ব ইউজ কৰি বাক্যবোৰ ফৰ্ম কৰিবলৈ যত্ন কৰিব লাগিব আৰু যদি আপোনালোকে প্ৰত্যেকটো মডেল ভাৰ্বৰ প্ৰত্যেকটো ইউজৰ বিষয়ে জানিব বিচাৰে দেন লেট মি নো ইন দা কমেন্ট বক্স বিলো সো এতিয়া আমি এক্সাম্পল কেইটা চাওঁ এই এক্সাম্পল কেইটাৰ মাধ্যমেৰে আমি বুজিবলৈ যত্ন কৰো আমি এটা অসমীয়াত বাক্য ক'ব পাৰো যে তেওঁ মোক সহায় কৰিব পাৰে মই বাক্যটো কি কৈছো কৰিব পাৰে বুলি কৈছো মই বাক্যটোত কোৱা নাই যে তেওঁ মোক সহায় কৰিবই তেনে ধৰণে কোৱা নাই তেওঁ মোক সহায় কৰিব তেনে ধৰণে কোৱা নাই মই বাক্যটো কৈছো তেওঁ মোক সহায় কৰিব পাৰে মই মোৰ সম্ভাৱনাৰ কথা ব্যক্ত কৰিছো যেতিয়া আমি এনে ধৰণে সম্ভাৱনাৰ কথা ব্যক্ত কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি বিভিন্ন মডেল ভাৰ্ব ইউজ কৰিব পাৰো আমি ক'ব পাৰো মে আমি ক'ব পাৰো মাইট আমি ক'ব পাৰো কুড সো আমি এই তিনটাৰ ভিতৰত যিকোনো এটা মডেল ভাৰ্ব ইউজ কৰিব পাৰো সো এতিয়া এটা কথা মনত ৰাখিব আপুনি যেতিয়া কৰিব পাৰে বুলি ক'ব তেতিয়া আপুনি কুড ইউজ কৰিব সাগে বুলি ক'লে আপুনি মে ইউজ কৰিব আৰু একেবাৰে কম সম্ভাৱনা থাকিলে আপুনি মাইট ইউজ কৰিব মই বাক্যটো কৈছো যে মোক সহায় কৰিব পাৰে সো তেনে ক্ষেত্ৰত মই বাক্যটো কম হি কুড হেল্প মি তেওঁ মোক সহায় কৰিব পাৰে এই বাক্যটো যিকোনো টেন্সৰ অৰ্থ প্ৰকাশ কৰিব পাৰে আপুনি যোনটো কনটেক্সটত কথা পাতি থাকিব সেই কনটেক্সৰ মতে এই বাক্যটো মিনিং প্ৰকাশ পাব ঠিক তেনে ধৰণে আমি নেক্সট এটা সেন্টেন্স ক'ব পাৰো যে তাই মোক লগ কৰিলেহেতেন সো বাক্যটো চাওক মই কি কৈছো তাই মোক লগ কৰিলেহেতেন বুজাবলৈ যাওঁতে আমি কোনটো মডেল ভাৰ্ব ব্যৱহাৰ কৰো তাৰ বিষয়ে আমি জানিব লাগিব সো যেতিয়া আমি হেতেন বুজাবলৈ যাম তেনেকুৱা ক্ষেত্ৰত আমি উড ব্যৱহাৰ কৰো সো তেনেকুৱা ক্ষেত্ৰত আমি উড মডেল ভাৰ্ব ব্যৱহাৰ কৰিম তেতিয়া আমি বাক্যটো কেনেদৰে কম আমি বাক্যটো কৈছো যে তাই মোক লগ কৰিলেহেতেন সো তেনে ক্ষেত্ৰত আমি বাক্যটো কম she would meet me তাই মোক লগ কৰিলেহেতেন
নেক্সট সেন্টেন্সটো হ'ল তুমি এইটো কৰা উচিত তুমি এইটো কৰা উচিত বাক্যটো চাওক কি কৈছে তুমি এইটো কৰা উচিত মানে তুমি এইটো কৰিব লাগে সো যেতিয়া আমি উচিত বা লাগে বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি should modal verb ইউজ কৰোঁ সো তেতিয়া আমি বাক্যটো কম you should do it তুমি এইটো কৰিব লাগে বা তুমি এইটো কৰা উচিত ঠিক তেনে ধৰণে নেক্সট এটা আমি বাক্য ক'ব পাৰোঁ যে তেওঁ আজি এখন গাড়ী কিনিব সাগে তেওঁ এখন গাড়ী কিনিব সাগে বা তেওঁ আজি এখন গাড়ী কিনিব সাগে এতিয়া বাক্যটো চাওক কি কৈছে সম্ভাৱনাৰ কথা ব্যক্ত কৰিছে বাক্যটোত সাগে ৱৰ্ডটো সোমাই আছে যেতিয়া এনে ধৰণে সাগে বুলি আপুনি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আপুনি মে বা মাইট ইউজ কৰিব যদি বেছি সম্ভাৱনা থাকে তেতিয়া মে ইউজ কৰিব আৰু যদি কম সম্ভাৱনা থাকে তেনেকুৱা ক্ষেত্ৰত মাইট ইউজ কৰিব সো আমি বাক্যটো কম যে he may buy a car today তেওঁ আজি এখন গাড়ী কিনিব সাগে ঠিক তেনে ধৰণে নেক্সট এটা এক্সাম্পল ক'ব পাৰোঁ যে তুমি অথৰিটিক ইনফৰ্ম কৰিবই লাগিব সো বাক্যটো চাওক কম্পালচনৰ কথা কৈছে তুমি কৰিবই লাগিব কম্পালচন সো তেনেকুৱা ক্ষেত্ৰত আমি কম্পালচনৰ কাৰণে must modal verb ইউজ কৰোঁ সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম যে you must inform to the authority তুমি অথৰিটিক ইনফৰ্ম কৰিবই লাগিব এনে ধৰণে আমি বিভিন্ন কাৰণত মডেল ভাৰ্ব ইউজ কৰোঁ এতিয়া সো আমি এই মডেল ভাৰ্ববোৰ আমি অন্য কিছু ধৰণেও ব্যৱহাৰ কৰিব পাৰোঁ আমি মডেল ভাৰ্বৰ লগত বি ব্যৱহাৰ কৰোঁ আমি মডেল ভাৰ্বৰ লগত হ্যাভ ব্যৱহাৰ কৰোঁ আমি মডেল ভাৰ্বৰ লগত হ্যাভ টু ব্যৱহাৰ কৰোঁ আমি কেনেদৰে ব্যৱহাৰ কৰিম মই অলৰেডি কৈ আহিলোঁ আপোনালোকে যদি প্ৰত্যেকটো মডেল ভাৰ্বৰ এটা সেপাৰেট ভিডিও বিচাৰে বা ডিটেইলছ ভিডিও বিচাৰে তেতিয়াহ'লে প্লিজ কমেন্ট বক্সত মোক কমেন্ট কৰি জনাওক মই আপোনালোকৰ বাবে প্ৰত্যেকটো মডেল ভাৰ্বৰ এটা সেপাৰেট ভিডিও লৈ আহিম আৰু ইজি মেথডত আপোনালোকক দিবলৈ যত্ন কৰিম যাতে আপোনালোকে অতি সহজে বুজিব পাৰে আৰু আপোনালোকে আপোনালোকৰ ডেইলি লাইফত বা আপোনালোকে স্পোকেন ইংলিশত এইখিনি ইউজ কৰিব পাৰে সো আহক এতিয়া আৰু কেইটামান এক্সাম্পল চাই লওঁ নেক্সট সেন্টেন্সটা চাওঁ আমি তাই মোক লগ কৰিব পাৰে সো এই বাক্যটো আমি কম she could meet me তাই মোক লগ কৰিব পাৰে সো এই বাক্যটো যদি মই পাষ্টত ক'ব লগা হয় তাই মোক লগ কৰিব পাৰিলেহেঁতেন বুলি ক'বলৈ যাওঁতে আমি বাক্যটো কম she could have met me তাই মোক লগ কৰিব পাৰিলেহেঁতেন সো তেনেকুৱা ক্ষেত্ৰত আমি couldৰ লগত have ইউজ কৰোঁ আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰোঁ এতিয়া চাওক মই বাক্যটোৰ দ্বাৰা যদি ক'ব লগা হয় তাই মোক লগ কৰিব লগা হ'ব পাৰে সো আপোনালোকে নিশ্চয় জানে যে মই তেওঁক লগ কৰিব লাগিব বা তাই মোক লগ কৰিব লাগিব তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কওঁ she has to meet me তাই মোক লগ কৰিব লাগিব সো এতিয়া মই বাক্যটো কৈছো তাই মোক লগ কৰিব লগা হ'ব পাৰে সো এই বাক্যটোত আমি ব্যৱহাৰ কৰিম could have to সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম she could have to meet me তাই মোক লগ কৰিব লগা হ'ব পাৰে যদি আমি পাষ্টত ক'ব লগা হয় তাই মোক লগ কৰিব লগা হ'ব পাৰে এই বাক্যটো যদি আমি অতীতৰ বা ফাষ্টৰ সেন্সত ক'ব লগা হয় তেতিয়া আমি কেনেদৰে কম তেতিয়া আমি ক'ব লাগিব she could have had to meet me তাই মোক মানে অতীতত লগ কৰিব লগা হ'ব পাৰে এনেকুৱা ধৰণৰ সেন্সত আমি বাক্যখিনি ক'ব পাৰোঁ নেক্সট সেন্টেন্সটো আমি ক'ব পাৰোঁ যে তোমাৰ পকেটত এটা পেন থাকিব লাগে মানে এটা পেন থকা উচিত সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কেনেদৰে কম আমি কম you should have a pen in your pocket তোমাৰ পকেটত এটা পেন থাকিব লাগে সো এই বাক্যটো যদি পাষ্টত ক'ব লগা হয় আমি কেনেদৰে কম তোমাৰ পকেটত এটা পেন থকা উচিত আছিল সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম you should have had a pen in your pocket তোমাৰ পকেটত এটা পেন থকা উচিত আছিল নেক্সট বাক্যটো আমি ক'ব পাৰোঁ যে you should read this book তুমি এই কিতাপখন পঢ়া উচিত যদি মই বাক্যটো পাষ্টত ক'বলৈ যাওঁ তুমি এই কিতাপখন পঢ়া উচিত আছিলে সো তেনেকুৱা ক্ষেত্ৰত আমি মডেল ভাৰ্বৰ লগত have ইউজ কৰোঁ আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰোঁ সো তেতিয়া আমি বাক্যটো কম you should have read this book তুমি এই কিতাপখন পঢ়া উচিত আছিলে যদি মই এই বাক্যটো কওঁ তুমি এই কিতাপখন পঢ়িব লাগিব আৰু লগতে পঢ়াটো উচিত
এই দুটা মিনিং যেতিয়া আমি কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি have to বাক্যটোত ব্যৱহাৰ কৰিম আৰু উচিতৰ বাবে আমি should modal verb ইউজ কৰিম সো আমি বাক্যটো কম you should have to read this book you should have to read this book তুমি এই কিতাপখন পঢ়া উচিত মানে তুমি পঢ়িব লাগিব সো এনেকুৱা ধৰণৰ সেন্সৰ কাৰণে আমি should have to ব্যৱহাৰ কৰো আৰু যদি পাষ্টত ক'ব লগা হয় তুমি এই কিতাপখন পঢ়া উচিত আছিলে বা তুমি পঢ়িব লাগিছিল এনে ধৰণে ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কম you should have had to read this book you should have had to read this book তুমি এই কিতাপখন পঢ়া উচিত আছিলে Next এটা example so next example to আমি ক'ব পাৰো যে তুমি ৰাতিপুৱাৰ পৰা অধ্যয়ন কৰি থকা উচিত আছিল তুমি ৰাতিপুৱাৰ পৰা অধ্যয়ন কৰি থকা উচিত আছিল বাক্যতে কি কৈছে চাওক ৰাতিপুৱাৰ পৰা কৰি থাকিব লাগিছিল কামটো ৰাতিপুৱাই আৰম্ভ হ'ব লাগিছিল আৰু এতিয়াও চলি থাকিব লাগিছিল সো এই ধৰণৰ মিনিংৰ কাৰণে আমি কোনটো টেন্স ইউজ কৰো আমি ইউজ কৰো সদায় পাৰফেক্ট কন্টিনিউয়াস টেন্স প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্স আমি ইউজ কৰো আৰু বাক্যতে কি কৈছে ৰাতিপুৱাৰ পৰা কৰি থকা উচিত আছিল বা কৰি থাকিব লাগিছিল সো তেনেকুৱা ক্ষেত্ৰত আমি মডেল ভাৰ্ব should ইউজ কৰিম উচিত বুজাবৰ বাবে আমি should ইউজ কৰিম perfect continuous tense or লগত আমি should use কৰিম তেতিয়া আমি বাক্যটো কম you should have been studying since morning you should have been studying since morning তুমি ৰাতিপুৱাৰ পৰা পঢ়ি থকা উচিত আছিল সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো you should have been studying since morning এনেদৰে আমি বিভিন্ন টেন্সৰ লগত আমি যিকোনো মডেল ভাৰ্ব ইউজ কৰিব পাৰো সো আপোনালোকে মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকক কোনটো মডেল ভাৰ্বৰ ওপৰত ভিডিও লাগে নে প্ৰত্যেকটো মডেল ভাৰ্বৰ ওপৰত এটা ডিটেইলছ ক্লাছৰ প্ৰয়োজন হৈছে আশা কৰো এই ভিডিওটো আপোনালোকে নিশ্চয় বুজি পালে আৰু মডেল ভাৰ্বৰ স্পোকেন ইংলিশত বা ইংলিশ লাৰ্নিংত কি প্ৰয়োজনীয়তা তাৰ বিষয়ে জানিব পাৰিলে যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাবলৈ সমূলি নাপাহৰিব আৰু সকলোৰে মাজত শেয়াৰ কৰি দিব যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে বুজিব পাৰে আৰু ইংৰাজীৰ প্ৰতি ইন্টাৰেষ্টেড হ'ব পাৰে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নোটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব Thank you for watching this video.